তো ফাইনেলি গাড়ীখন আহি পালে। এতিয়া গাড়ী নহয় একচুৱেলি, মই গাড়ী বুলিয়ে ক'লোঁ। তাৰপিছত আমাৰ আগত কিমান লাইন, তাৰপিছত আমি দৌল গোবিন্দ আমি আপ ডাউনৰ টিকেট লৈ লৈছোঁ। এতিয়া অপেক্ষা কৰিব লাগিব অকণমান। মোৰতো বহুত আজি ভালেই লাগি আছে, কি হ'ব নাজানিছোঁ। আমি লাইনত ৰৈছোঁ, এতিয়া লাইন পাতিব লাগিব, নহ'লে কাজিয়া পেচাল হ'ব নহয়। এয়া আমি লাইনত ৰৈ আছোঁ ভিতৰলৈকে যাবলৈ, উঠিবলৈ। ইমান ভিৰ, ভিৰৰ মাজত লাইন, ভাগৰে লাগি যায়। তথাপিও গৈ আছোঁ আমি ওপৰলৈকে। এতিয়া আমি ভিতৰত সোমালোঁ, আমাৰ আগত বহুত মানুহ আছে। এতিয়া চাবলৈ পাইছে আপোনালোকে ইমান ভিৰ, সিহঁতৰ পিছত আমাৰ কালি অপেনিং হৈছে কাৰণে ইমান ডেকৰেশ্যন আনিছিলে। লিফ্টত দেখিবলৈ পাইছে কিমান মানুহ, ফাইন পাতি আছে, আৰু ইহঁতে গ'লেহে আমাৰ পাম। আৰু আমাৰ পিছত বহুত মানুহ আছে। এয়া জেন্টছ টয়লেট আৰু লেডিজ টয়লেট, ইয়াতে ইমাৰ্জেঞ্চি ৰুমো আছে, ইমাৰ্জেঞ্চি পেচেণ্টৰ কাৰণে। আৰু কাৰোবাৰ মিটিং আহিলে ইয়াতে এইটো ইমাৰ্জেঞ্চি ৰুম থাকিব পাৰে। আৰু চব এইবোৰ, এইটো ইমাৰ্জেঞ্চি ৰুমৰ পেচেণ্টৰ কাৰণে বেড, ইমাৰ্জেঞ্চি পেচেণ্টৰ কাৰণে। আৰু ইয়াত ডেকৰেশ্যন, এইটো মূৰ ঘূৰালে ভমিটিং হ'লে ইয়াতে থাকিব পাৰে, ৰেষ্ট ল'ব পাৰে, এ চি ৰুম হয়।